শুনাইছো প্ৰথমে অরবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ প্ৰসংগ উচ্চতম ন্যায়ালয়ৰ পৰা আবেদন প্ৰত্যাহাৰ কৰিছে অরবিন্দ কেজৰিৱালে সুপ্ৰিম কোৰ্টত দাখিল কৰা নিজৰ জি আবেদন হে প্ৰত্যাহাৰ কৰিছে অরবিন্দ কেজৰিৱালে গ্ৰেপ্তাৰৰ পিছতে উচ্চতম ন্যায়ালয়ত কৰিছিল আবেদন প্ৰথমে ইডিয়ে জিম্মাত লব বিচৰা গুছৰৰ বিৰুদ্ধে যুঁজ দিব আম আদমি পাৰ্টি অভিষেক মানু সিং ভিএম জনাইছে অধিবক্তা গৰাকীয়ে অরবিন্দ কেজৰিৱালৰ তেওঁ জনাইছে যে প্ৰথমে আচলতে যিহেতু ৰিমাণ্ড সম্পৰ্কীয় শুনানি হোৱা নাই তাৰ বাবে ৰৈ দিছে অরবিন্দ কেজৰিৱাল উচ্চতম ন্যায়ালয়ৰ পৰা আবেদন প্ৰত্যাহাৰ কৰিছে ইতিমধ্যে অরবিন্দ কেজৰিৱালে দাখিল কৰিছিলে সুপ্ৰিম কোৰ্টত এখন আবেদন আৰু সেই আবেদন ইতিমধ্যে প্ৰত্যাহাৰ কৰিছে আৰু আনহাতে কটকটীয়া নিৰাপত্তা বিহু গঢ়ি তোলা হৈছে গোটেই দিল্লীতে চাৰিওফালে কটকটীয়া নিৰাপত্তা বেষ্টনী কিয়নো ৰাজপথলৈ ওলাই আহিছে দিল্লীত আপৰ নেতা কৰ্মীসকল আৰু কেৱল সেয়া দিল্লী বুলিয়েই নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্ততো দেখা গৈছে আম আদমি পাৰ্টী একেধৰণে দিল্লীৰ বাহিৰেও বিভিন্ন যি ঠাইত আম আদমি পাৰ্টীৰ নেতা কৰ্মীসকলে গোট খাইছে তাত প্ৰতিবাদ কৰিছে ক'ৰবাত ক'ৰবাত আৰক্ষীয়ে আটকো কৰিছে আনহাতে ডি এম কেৰ সমৰ্থকেও প্ৰতিবাদ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে একেধৰণে কংগ্ৰেছ কেৰেলাৰ কংগ্ৰেছে প্ৰতিবাদ কৰিছে এই গ্ৰেপ্তাৰৰ বিৰুদ্ধে য'ত শশী থাৰুৰ উপস্থিত আছে মুম্বাইত প্ৰতিবাদ হৈছে প্ৰতিবাদৰ আমি কেইবাটাও দৃশ্য দেখুৱাইছোঁ মূল প্ৰতিবাদী কাৰ্যসূচী দিল্লী দিল্লীত ৰাজপথত শুই বহি প্ৰতিবাদ কৰিছে আৰু টানি আজৰি বহুতকে উঠোৱা হৈছে বাহনত আৰু প্ৰতিবাদ সম্পূৰ্ণৰূপে অনাকাংক্ষিত কোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈ আছে দিল্লী আৰক্ষী দিল্লী আৰক্ষীয়ে ইতিমধ্যে গাড়ী সাজু কৰি ৰাখিছে আৰু সেই বাহনসমূহত প্ৰতিবাদকাৰীক ডিটেইন কৰিছে উদ্ধাৰ তাত উঠাই তাত আটক কৰিছে আৰু কেইবাগৰাকীও আতিশী মাৰ্লিনাৰ পৰা আৰম্ভ কৰি সৌৰভ ভাৰদ্বাজ এই কেইবাগৰাকীও বিধায়ক মন্ত্ৰী আম আদমি পাৰ্টীৰ দিল্লীৰ তেওঁলোক ইতিমধ্যে আটক কৰিছে তেওঁলোকক আৰু আনহাতে গুৱাহাটীতো প্ৰতিবাদ হৈছে সুৰা কেলেংকাৰী সুৰা নীতি কেলেংকাৰীত নৱমখন চমন 21 মাৰ্চত অরবিন্দ কেজৰিৱালক জাৰি কৰা হৈছিলে অরবিন্দ কেজৰিৱাল নবাৰকৈ চমন উপেক্ষা কৰিলে আৰু এতিয়া পি এম এল এৰ অধীনত এই গোচৰতে অরবিন্দ কেজৰিৱালে কিমান কোটি টকা লাভ কৰিছিল এই সন্দৰ্ভত অরবিন্দ কেজৰিৱালৰ জ্ঞাতসাৰে গোটেই এই সুৰা নীতি কেলেংকাৰী সংঘটিত কৰিছিল বা সুৰা নীতি কেলেংকাৰী যিসকলক সুবিধা কৰি দিয়া হৈছিলে তেওঁলোকৰ সৈতে ভিডিঅ' কলৰ জৰিয়তে অরবিন্দ কেজৰিৱালে কথা পাতি ইয়াত অনুমোদন জনাইছিল বহুখিনি নীতি নিয়ম ভংগ কৰি অনা হৈছিল এই সুৰা নীতি আৰু এই সুৰা নীতি কেলেংকাৰীৰ সময়ছোৱাত অরবিন্দ কেজৰিৱালৰ নেতৃত্বাধীন আম আদমি পাৰ্টীয়ে শীৰ্ষ নেতৃত্ব লাভ কৰিছিলে প্ৰায় 100 কোটি টকা এই অভিযোগ এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে যিহেতু তাত টকাৰ খেলিমেলি টকাৰ হৰলুকি ধনৰ হৰলুকি দুৰ্নীতিৰ অভিযোগ তাত উত্থাপন হৈছে ইতিমধ্যে কেইবাটাও গোচৰ ৰুজু কৰিছে প্ৰায় 245 স্থানত মুম্বাই চেন্নাই হায়দৰাবাদ দিল্লী কেইবা স্থানতো ইডিয়ে তালাচী অভিযান চলাইছিলে বিগত এটা বছৰত আৰু তাৰ পিছত ইতিমধ্যে গ্ৰেপ্তাৰ এজনৰ পিছত এজনক কৰি একেবাৰে শেষত সন্ধিয়া কালি গ্ৰেপ্তাৰ কৰিলে অরবিন্দ কেজৰিৱালক অরবিন্দ কেজৰিৱালৰ চৰকাৰী বাসগৃহৰ পৰাই 21 মাৰ্চত অরবিন্দ কেজৰিৱালক অৰ্থাৎ গ্ৰেপ্তাৰ কৰিলে বৃহস্পতিবাৰে আৰু গ্ৰেপ্তাৰ কৰাৰ পিছতে দেখা গৈছে এটা প্ৰতিবাদৰ কাৰ্যসূচী প্ৰতিবাদী কাৰ্যসূচীৰ হুংকাৰ অরবিন্দ কেজৰিৱালৰ সমৰ্থকৰ আপৰ বিভিন্ন নেতা কৰ্মী উচ্চতম ন্যায়ালয়ৰ পৰা আবেদন ইতিমধ্যে প্ৰত্যাহাৰ কৰিছে অরবিন্দ কেজৰিৱালে সুপ্ৰিম কোৰ্টত দাখিল কৰিছিল তেওঁৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে এখন আবেদন আৰু সেই আবেদন ইতিমধ্যে কেজৰিৱালে প্ৰত্যাহাৰ কৰিছে ই ডিয়ে কিন্তু যি সোধা পোছা সেয়া অব্যাহত ৰাখিছে পুৱাৰ ভাগত অরবিন্দ কেজৰিৱালৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে ইডিৰ কাৰ্যালয়তে চিকিৎসক উপস্থিত হৈছিল ইডিৰ কাৰ্যালয়তে চিকিৎসক উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীৰ দিল্লীৰ তেওঁক চিকিৎসা তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰিলে আৰু এতিয়া আৰু কিছু সময় পিছতে প্ৰায় 2 মান বজাত তেওঁক হাজিৰ কৰোৱা হ'ব আদালতত অরবিন্দ কেজৰিৱালক আদালতত হাজিৰ কৰোৱা হ'ব বিশেষ আদালতত আজি অরবিন্দ কেজৰিৱালক হাজিৰ কৰোৱাই 10 দিনৰ ৰিমাণ্ডত বিচাৰিব 10 দিনৰ জিম্মাত বিচাৰিব এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে ইতিমধ্যে সোধা পোছা কৰিছে কিন্তু সোধা পোছাত অরবিন্দ কেজৰিৱালে বৰ বিশেষ কোনো সহায় বা বৰ বিশেষ কোনো সহযোগিতা কৰা নাই বুলি মন্তব্য কৰিছে বিশেষ সূত্ৰই জানিবলৈ দিছে অরবিন্দ কেজৰিৱালে বৰ বিশেষ ধৰণে সহযোগিতা কৰা নাই এখনৰ পিছত এখনকৈ যোৱাটো বছৰৰ অক্টোবৰৰ পৰা তেওঁক চমন পঠিয়াই আছে অরবিন্দ কেজৰিৱালে জানুৱাৰী মাহতো চমন কৰিছিলে ফেব্ৰুৱাৰীতো চমন পঠিয়াইছিলে কিন্তু এই চমনৰ এই গোটেই প্ৰক্ৰিয়াটো আদালতৰ মজিয়ালৈ লৈ গৈছিলে অরবিন্দ কেজৰিৱালে তেওঁ উপস্থিত থাকিব নোৱাৰে কামৰ ব্যস্ততাৰ দোহাই দি তেওঁ চমন উপেক্ষা কৰিছিলে আৰু অৱশেষত নৱমবাৰৰ বাবে চমন উপেক্ষা কৰি এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ হাতত গ্ৰেপ্তাৰ হ'ল আৰু এতিয়া জিম্মা 10 দিনৰ বাবে বিচাৰি আৰু হয়তো আৰু সোধা পোছা অরবিন্দ কেজৰিৱালক কৰিবলৈ সাজু হৈছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেট কিন্তু এই 2 বজাত অৰ্থাৎ এতিয়াৰ পৰা আৰু ধৰক মাজত কিছু সময়ৰ পিছতে অরবিন্দ কেজৰিৱালক
হাজির করবা হব বিশেষ আদালতত আর বিশেষ আদালতত হাজির করাবল যি ধরনের নিরাপত্তা ব্যবস্থা যেহেতু অরবিন্দ কেজরিওয়াল দিল্লির মুখ্যমন্ত্রীগী আপর নেতাকর্মী রাজপথল নামি পড়ছে আপর নেতাকর্মী দিল্লির যথেষ্ট প্রতিবাদর হুঙ্কার দিয়েছে প্রতিবাদী কার্যসূচী বহুজনক ইতিমধ্যে আটক করা হয়েছে কিন্তু এটা বহুজনে রাজপথল উলাহি প্রতিবাদ করে আছে তেনে পরিপ্রেক্ষিত আরক্ষী কোনো ধরনের সুযোগ এড়বলে বিচরা নাই কোনো ধরনের চান্স লোবলে বিচরা নাই আর আরক্ষী যথেষ্ট কটকটিয়া নিরাপত্তা ব্যস্ততির মাজতে আদালত হাজির করবার যুজা করেছে আর অরবিন্দ কেজরিওয়ালের গোটেখিনি আপডেট আমি পোনপটিয়াকৈ আমার দর্শকক প্রতি মুহূর্তের আপডেট জানাই যাম আন কিছু বাতরি ধুবুরীর পানবাড়ী যাত্রীবাহী বাসত ঘটিল ঘটন ধুবুরী অভিমুখী রাহুল নামের বাসখনত সন্দেহজনক গুলিচালনার ঘটনা ঘটিছে আহত বাসখনের এজন যাত্রী বাসখনে পানবাড়ীত উপস্থিত হওয়ার লগে হঠাৎ সন্দেহজনক বন্দুকর গুলি আহি বাসর গ্লাস ভাঙি আহত হয়েছে যাত্রীগৰাকী কোনে কোন দিকের বাসখনলৈ লক্ষ্য করে গুলিচালনা করেছিল সেয়া এটিও জানিবলৈ পৰা হোৱা নাই ঘটনাস্থলী কোকৰাঝাৰ আৰু ধুবুরী আরক্ষী উপস্থিত হয়েছে আরম্ভ করেছে তদন্ত আজি এই ঘটনাটোর পিছতে এটা ধুবুরীত ব্যাপক চাঞ্চল্যর সৃষ্টি হয়েছে আমি সেই বিশেষ দৃশ্যটা আপনার দেখাইছো চাওক আয়না ভাঙি পড়ে আছে আয়না টুকুরা টুকুর হয়ে পড়ে আছে আর সেই সিট কেটাত আয়না কেনেক ভাঙি টুকুরা টুকুর হয়ে পড়ে আছে সেই দৃশ্য নিশ্চয়ই আপনার চকুত পড়ছে আর তারপর হয়তো বাসখনের নামি আহিল বাসখনত রাহুল নামের এই ধুবুরী অভিমুখী বাসখনত যথেষ্ট সংখ্যক লোকর মাজত হুয়া ধুয়া লাগিল কোরপরা গুলি আহিল আরক্ষী নিরাপত্তারক্ষী এটা উপস্থিত হয়েছে তা সি আর পি এফর লোকক দেখা গেছে ঠা খাই থাকা বাস এখনত হঠাৎ কোরপরা গুলি আহি লাগিছিল হি আয়না ভেদ করেছে গুলিয়ে ধুবুরীর পানবাড়িত যাত্রীবাহী বাসতে অঘটন ধুবুরী অভিমুখী রাহুল নামের এখন বাস সন্দেহজনক তাত গুলিচালনার ঘটনা অর্থাৎ বাসখনলৈ লক্ষ্য করে কোনোবাই গুলি ফুটাইছিল এতিয়া প্রশ্ন হয়েছে যে কোনে গুলিচালনা করলে কিহর গুলিচালনা করলে আর কোরপর আহিছিল গুলি গুলিচালনার ঘটনা স্বাভাবিক ঘটনা নিশ্চয়ই নহয় সহজভাবে রব পরা ঘটনা নিশ্চয়ই নহয় বাসত গুলিচালনার সন্দেহজনক ঘটনা এটা ঘটিছে সন্দেহজনক গুলিচালনার ঘটনার পিছতে আরক্ষী ইতিমধ্যে উপস্থিত হয়েছে কোরপরা গুলি আহিছিল এই বিষয়টুক লৈ তদন্ত আরম্ভ করেছে সি আর পি এফর লোক উপস্থিত হয়েছে বাসখনে পানবাড়িত উপস্থিত হওয়ার লগে হঠাৎ সন্দেহজনক বন্দুকর গুলি আহি বাসর গ্লাস ভেদ করেছিল বাসখনের গ্লাস ভাঙি আহত হয়েছে যাত্রী এগারী কোনে কোন দিকের বাসখনলৈ গুলিচালনা করেছিল সেয়া এতালেক জানিবা হওয়া নাই গ্লাসের আয়না ভাঙিছে টুকুরা টুকুর হয়ে পড়ে আছে বাসখনের মজিয়াত আর ঘটনাস্থলী ধুবুরীর আর কোকরাঝার আরক্ষীর দল উপস্থিত হয়েছে তদন্ত আরম্ভ করেছে ফোনযোগে সংযুক্ত হয়েছে আমার ধুবুরী সাংবাদিক জ্যোতির্ময় চক্রবর্তীর সঙ্গে জ্যোতির্ময় নিশ্চয়ই সহজভাবে লোপরা ঘটনা নহয় সন্দেহজনক গুলিচালনার ঘটনা গুলি আহি বাসখনের উপরের ভাগর অংশর গ্লাসত লাগিছে মানে যদি ভুল করা নাই দৃশ্য দেখি কোরপরা গুলি আহিছিল হয় নিশ্চয়কৈ গীতাশ্রী সন্দেহজনক গুলিচালনা ঘটনা এটা আর যথেষ্ট চিন্তনীয় কথা এটা চলন্ত বাসত কোনে গুলি চলালে তাক লৈ বর্তমানে তদন্ত চলি আছে আরক্ষী ডিএসপি পর্যায়ের বিষয়ার পর আরম্ভ করে সকলে তাদের উপস্থিত আছে কোকরাঝার ধুবুরী যেহেতু সীমান্তবর্তী একটা ঠাই পানবাড়ি এই 17 নম্বর রাষ্ট্রীয় ঘাইপথ এপারে কোকরাঝার জেলা এপারে ধুবুরী জেলা সেই কারণে দুখন জেলার পর আরক্ষী তাদের উপস্থিত হয়েছে তদন্ত করে আছে আসলে বাসখন যদি আমি কবলে যাও এখন চলন্ত বাসর লেফট সাইডের পর গুলিটো আহিছে আর লেফট সাইডের পর গুলিটো আহি পেলাই বাসর খিড়কি এখন লাগে প্রথম শব্দ বাস যাত্রী শুনা পায় আর দ্বিতীয় গুলিটো খিড়কির উপর যিনি বাসর আসলে উইন্ডশিল্ড থাকে যদি আমি কোম ভেন্টিলেটর টাইপ যদি থাকে আসলে ভেন্টিলেটর টাইপ অংশত লাগে আর তাদের হুয়া ধুয়া লাগে প্যাসেঞ্জার তাদের পর যাত্রী যিনি আসিল ভর্তি প্যাসেঞ্জার আসিল এখন অফিস স্কুল টাইমর সময় প্রায় 10-10:30 বজার ভিতর ঘটনা এই আর হুয়া ধুয়া লাগে প্যাসেঞ্জার মাজ প্যাসেঞ্জার দৌড়াদৌড়িকে নামি যায় তাদের বাসখন একটা নিলগত রখা হয় এজন প্যাসেঞ্জারত এই হুয়া ধুয়া করতে আসলে এই যেটা গ্লাসখন ভাঙে গুলির শব্দ বা আন কোনো শব্দ যিকোনো শব্দতে নহোক এই গ্লাস লাগি পেলায় এজন প্যাসেঞ্জারও কিন্তু পিঠিত অকমান আঘাত পায় আঘাত কিমান গুরুতর এজন আঘাত প্রাপ্ত হয়েছে কারোবার গাত গুলি লগার কিবা আঘাত তেনেকুৱা কিবা ঘটনা ঘটিছে নেকি হয় হয় গীতাশ্রী সেয়াই গুরুত্বপূর্ণ যদি গুলি আসলে তেনেকুৱা গুলি লগার কোনো ধরনের আঘাত এতিয়ালৈকে পোৱা কোনো আহত যাত্রী পোৱা যায় যিজন যাত্রী আহত হয়েছে এজনে মাত্র যাত্রী আহত হয়েছে তেওঁ এজন স্কুল শিক্ষক বলে আমি জানিব পাৰিছো আর তেওঁৰ পিঠিত আসলে গ্লাস লাগিছে গ্লাসের টুকুরা উইন্ডোর যে গ্লাস আছে গ্লাসের টুকুরা লাগিছে যে গ্লাসখন ভাঙি গৈছে সেই টুকুরা লাগি পেলাই আঘাতপ্রাপ্ত হয়েছে আর আঘাতপ্রাপ্ত আঘাতে সিমান গুরুতর নহয় সামান্য আঘাতপ্রাপ্ত হয়েছে বলে কব পাৰো আর এই গোটেই কবলে কলে সৌভাগ্যক্রমে যদিহে গুলিচালনা ঘটিছে যদিহে গুলি আহি তেওঁৰ দেহত লাগিলেহেঁতেন তেনেহলে যথেষ্ট বিষম আছিল পরিস্থিতি বা ঘটনা কিন্তু সৌভাগ্যক্রমে তেওঁৰ গ্লাস লাগিছে আর তেওঁ কথমপি হয়তো গুলিচালনার সেই গুলির পৰা রক্ষা পৰিছে কিন্তু গুলি কোনে ফুটালে সেয়া ডাঙৰ অঞ্চল সেয়া ডাঙৰ প্রশ্ন এই অঞ্চলটোত জ্যোতির্ময়
এই অঞ্চলটো কেনেকুৱা? তাত আমি জংঘল লিখিছো আখে পাখে, সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, তাত বসতি স্থল আছে নেখিয়া, কোনো বনাঞ্চলৰ সমীপৰ এচোৱা পথ, কেনেকুৱা অঞ্চলটো? আৰু আপুনি কৈছে এটা নহয় দুটা গুলী লাগিছে। হয়, দুটাকে শব্দ শুনিছে বুলি বাছৰ যাত্ৰী যিখিনি আমাৰ ষ্টেটমেণ্ট দিছে তেওঁলোকে কৈছে কথাটো, দুটা শব্দ শুনিছে আৰু দুটা শব্দ লগালে প্ৰথম শব্দটোত গ্লাছখন ভাঙি যায়, দ্বিতীয় শব্দটোত এই ওপৰত এটা ফুটা হৈ যায় গুলীৰ নিচিনা আকৃতিৰ বাছৰ। আৰু এই গোটেই কথাটোত এটা কথা কথা আপুনি সুধিছে যে অঞ্চলটো কেনেকুৱা আছিলে, অঞ্চলটো যদি আমি ক'বলৈ যাওঁ তাত দুয়োফালে দুটা বি এছ এফ কেম্প আৰু বি এছ এফ কেম্পৰ মধ্যৱৰ্তী এখন সৰু পাহাৰীয়া অঞ্চল টাইপৰ অঞ্চল, যাত ছাইডত জংঘল আছে, কোনো ধৰণৰ বসতি তেনেধৰণৰ ৰাস্তাৰ ছাইডতে কোনো ধৰণৰ বসতি নাই আৰু জংঘল আছে। সেই জংঘলৰ মাজৰ পৰা কোনোবাই গুলী ফুটাব পাৰে বা কোনোবাই দুৰ্বৃত্ত এনেধৰণৰ কাম কৰিব পাৰি বুলি সন্দেহ কৰা হৈছে প্ৰাথমিকভাৱে। আৰু আৰক্ষীয়ে সমগ্ৰ তদন্ত কৰি আছে, কিন্তু আৰক্ষীয়ে এটা কথা যদিও কেমেৰা সন্মুখত এই মুহূৰ্তলৈকে একো কোৱা নাই, কিন্তু তেওঁলোকে এটা ভাষ্য দিব বিচাৰিছে, এয়া কোনো তেনেকুৱা গুলীচালনা ঘটনা নহয়, হয়তো যদি তেনেধৰণৰ কোনো ঘটনা হ'ল হয় গুলীৰ আচলতে টুকুৰা বা গুলীৰ কাৰ্টুজটো হয়তো বাছৰ ভিতৰৰ অংশত উদ্ধাৰ হ'ল হয়, কিন্তু এতিয়ালৈকে তেওঁলোকে গোটেই বাছ তন্ন তন্নকৈ তালাচী কৰি আছে, কোনো ধৰণৰ গুলী টুকুৰা বা তেনেকুৱা কাৰ্টুজ তাত উদ্ধাৰ হোৱা নাই, সেয়ালৈ আৰক্ষীয়ে আচলতে স্পষ্টকৈ ক'ব পৰা নাই। নিশ্চয়কৈ ফৰেনচিকৰ তদন্তত হয়তো এইবোৰ কথা পোহৰ আহিব যে গুলী হয়নে নহয়, আৰক্ষীয়ে কিমান গুৰুত্ব সহকাৰে লৈছে বিষয়টো, কিয়নো চলন্ত বাছ এখনত আপুনি নিজে দৰ্শকে অনুমান কৰি চাওক, বাছ এখন গৈ আছে, তাত যদি সন্দেহজনক গুলীচালনাৰ ঘটনা এটা ঘটে কিমান ভয়ানক হ'ব পাৰে সেই ঘটনা। আমি ধুবুৰীৰ আমাৰ সাংবাদিকৰ পৰা গোটেইখিনি তথ্য এই মুহূৰ্তত গম পালোঁ, আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কোকৰাঝাৰ আৰু ধুবুৰী, তাত আৰক্ষী গৈ উপস্থিত হৈছে। জ্যোতি, মই বিদায় লৈছোঁ আপোনাৰ পৰা, ধন্যবাদ, আমাক এইখিনি আপডেট আপুনি জনালে। আমি দেখা পাইছো আপনাৰ হাতত অলপ তেজ ওলাইছে, এটো লাগিছিল লাষ্টটো আহি পেলাই মোৰ এই হাতত পুৰা বাৰী লাগি গৈছে। কেইটা গুলী লাগিছে? তাত দুটা গুলী লাগিছে। আৰু গুৱাহাটীত পুনৰ উদ্ধাৰ কৰা হৈছে অচিনাক্ত মৃতদেহ, লাষ্ট গেটত উদ্ধাৰ কৰা হৈছে অচিনাক্ত মৃতদেহ, এটা পৰিত্যক্ত ঘৰত উদ্ধাৰ কৰা হৈছে এজন পুৰুষৰ মৃতদেহ। দিছপুৰ আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰিছে, মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে। এই মুহূৰ্তত আন এটা গুৱাহাটীত মৃতদেহ উদ্ধাৰৰ ঘটনা, অৱশ্যে লোকজনৰ মৃত্যু কেনেকৈ ঘটিল এতিয়ালৈকে বিশেষ কোনো কথা পোহৰলৈ অহা নাই। কোনোবাই হত্যা কৰিলে নেকি লোকগৰাকী, এয়া হত্যাকাণ্ড হ'ব পাৰে নেকি নে আন কোনো স্বাভাৱিক মৃত্যুৰ ঘটনা, মুঠৰ ওপৰত প্ৰশ্ন বহুকেইটা। লাষ্ট গেটত উদ্ধাৰ কৰা হৈছে অচিনাক্ত মৃতদেহ, গুৱাহাটী মহানগৰীত দৰে অৰ্থাৎ লাষ্ট গেট অৰ্থাৎ দিছপুৰৰ সমীপৰ চৰকাৰৰ বৰঘৰৰ সমীপৰ এডোখৰ অঞ্চলত আৰক্ষীয়ে আচলতে তাত যদি মৃতদেহ উদ্ধাৰৰ ঘটনা, অচিনাক্ত মৃতদেহ, কোনোবাই যদি তাত হত্যাকাণ্ড কৰি মৃতদেহ পেলাই থৈ গৈছে সেয়াও যথেষ্ট তাৎপৰ্যপূৰ্ণ এটা বিষয়। এটা পৰিত্যক্ত ঘৰত উদ্ধাৰ কৰা হৈছে পুৰুষৰ মৃতদেহ, অৱশ্যে কেনেকৈ লোকগৰাকীৰ মৃত্যু ঘটিছে সেয়া এতিয়ালৈকে পোহৰলৈ অহা নাই। দিছপুৰ আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰিছে, প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষালৈ, তদন্ত আৰম্ভ কৰিছে, এয়া স্বাভাৱিক ঘটনা নে আন কিবা ঘটনা হ'ব পাৰে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আৰু ইফালে গুৱাহাটীৰ বিৰুবাৰীৰ পৰা সন্ধানহীন হৈছে এটি কিশোৰ, অমৰজ্যোতি পথৰ ভাড়াঘৰৰ পৰা নিখোজ হৈছে 15 বছৰীয়া পংকজ কুমাৰ শৰ্মা নামৰ কিশোৰটি। কলৈ গ'ল কিশোৰজন? বিগত 16 মাৰ্চৰ পৰাই সন্ধানহীন হৈ আছে, অৰ্থাৎ আজি ভালেকেইটা দিন পাৰ হৈ গৈছে। ঘটনা সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে। এজন কিশোৰ গুৱাহাটীৰ বিৰুবাৰীৰ পৰা সন্ধানহীন হৈ আছে, কিশোৰজন অমৰজ্যোতি পথৰ ভাড়াঘৰৰ পৰা নিখোজ হৈ আছে 15 বছৰীয়া পংকজ কুমাৰ শৰ্মা নামৰ এইজন কিশোৰ। বিগত 16 মাৰ্চত সন্ধানহীন হৈ পৰিছিল, তাৰ পিছৰে পৰা কোনো খা খবৰ নাই, কোনো সুমসূত্ৰ নাই। ঘটনা সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। চোৰ এইবাৰ মহিলা চোৰ, আৰু মহিলা চোৰৰ চকু এইবাৰ পাটৰ কাপোৰৰ দোকানত। ঘটনাটো হাজোৰ, হাজোত এইবাৰ মহিলা চোৰণী দলৰ সন্ত্ৰাস চলিছে। আমি দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো, চাওক কেনেকৈ কাপোৰ চোৰ কৰিছে। হাজোৰ পাখামেলা অঞ্চল, এয়া হাজোৰ পাখামেলা স্থিত এখন পাটৰ কাপোৰৰ দোকানৰ পৰা এদল মহিলাই চুৰি কৰি নিলে কেইবা হাজাৰ মূল্যৰ পাটৰ কাপোৰ। পাখামেলাৰ পাঠক চিল্কালয়ত চোৰণীৰ দলটোৱে সংঘটিত কৰিলে চুৰিকাণ্ড। ভঙা ভঙা হিন্দী কোৱা মহিলা কেইগৰাকীয়ে প্ৰথমে গ্ৰাহকৰ ৰূপত প্ৰৱেশ কৰিছিল দোকানখনত। গ্ৰাহক হিচাপে আহিছিল, হয়তো গ্ৰাহক হিচাপে অহা দেখিয়ে দোকানৰ গৰাকীয়ে কাপোৰ উলিয়াইও আছিলে, দেখুৱাইও আছিলে, কিন্তু সেই চেগতে অপৰাধীৰ চকু আছিল নিজৰ পচন্দৰ কাপোৰত আৰু সেই কাপোৰ লৈ উধা হ'ল। যথেষ্ট তৎপৰতাৰে চেক বুজি কাপোৰ লৈ উঠা হৈছে মহিলা আৰু যুৱতী কেইগৰাকী। ভঙা ভঙা হিন্দী ভাষা কথা কৈছিল আৰু চি চি টিভিত বন্দী হৈ থাকিল, কিন্তু চোৰণী কেইজনীৰ দৃশ্য বা মুখমণ্ডলো বন্দী হৈ আছে বুলি জনা গৈছে। কৌশলেৰে কেইবাযোৰো পাটৰ কাপোৰ চুৰি কৰাৰ পিছতে সেই স্থানৰ পৰা উঠা হৈছে চোৰৰ সেই দলটো। মাত্ৰ 15 মিনিটৰ ভিতৰতে গোটেই চুৰিকাণ্ড সংঘটিত কৰিলে।
Rohar Manipur topat udhar kora hoise osinakto kihurir mritadeh. Manipur topar ekhon tamul baganot udhar kora hoise mritadeh. Bigoto tini sari din hori kihuri gorakir mritadeh tu tamul baganot pori thokaru sondeh kora hoise. Mritadehor obostha loi sai sondeh korise je bigoto hoyto tinita sarita din tenekoi mritadeh tu pori ase. Bortomanoloke janibo pora hoa nai kihuri gorakir mrityur karon ki hobo pare. Ghotonastholiloi uposthit hoise forensic dol. আৰিফালে মৰিয়নি জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ নগদ ধন ফ্লাইং স্কোৱাডে যেটো মডেল কোড অফ কন্ডাক্ট নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈছে ফ্লাইং স্কোৱাডৰ ইতিমধ্যে সকু আছে বিভিন্ন ঠাইত আৰু এবাৰ ফ্লাইং স্কোৱাডে মৰিয়নিৰ এনএছটি টিনিয়ালি এখন বাহনৰ পৰা জব্দ কৰিছে প্ৰায় 27 লাখ টকা কলৈ নিয়াৰ পৰিকল্পনা কৰিছিলে 27 লাখ টকা বা উৎস কি এই ধৰণৰ প্ৰশ্নৰ সন্মুখীন হৈছে গৰাকী AS01FE2770 নম্বৰৰ ইকো বাহনখনৰ পৰা টকাখিনি জব্দ কৰা হৈছে 27 লাখ টকা জব্দ কৰা হৈছে নিৰ্বাচনলৈ মাজত মাত্ৰ কিছুদিন বাকী থকা অৱস্থাত নিৰ্বাচনী বিধি উলংঘা কৰি নাগালেণ্ডৰ পৰা মৰিয়নিলৈ সৰবৰাহ কৰা হৈছিল বৃহৎ পৰিমাণৰ ধনখিনি বাহনখনত বিস্কুটৰ পেকেটৰ ভিতৰত অতি কৌশলেৰে লুকুৱাই আনিছিল ধনখিনি অৰ্থাৎ ধনখিনি লুকুৱাই নিয়াৰ পূৰ্ণ পৰিকল্পনা কৰা হৈছিল কালেণ্ডৰ পৰাই টকাখিনি অনা হৈছিল বুলি কোৱা হৈছে নিৰ্বাচনী আচৰণ বিধি এভালে বলবৎ হৈ আছে কিন্তু সেই বিধি উলংঘা কৰি নাগালেণ্ডৰ পৰা মৰিয়নিলৈ সৰবৰাহ কৰা হৈছিল বিস্কুটৰ পেকেটৰ ভিতৰত অতি কৌশলেৰে এই ধনখিনি নগদ ধনৰ হৈতে আটক কৰা হৈছে দুজন ব্যক্তিক টকাখিনি কোৰ পৰা কি কাৰণত আনিছিল সেই সন্দৰ্ভত এতিয়া মৰিয়নি আৰক্ষীয়ে এই দুয়োজন আটকাধীন লোককে জেৰা অব্যাহত ৰাখিছে AS01FE2770 বাহনখনৰ পৰা একো বাহনখনৰ পৰা নগদ 27 লাখ টকা জব্দ কৰা হৈছে জাগিৰোড ৰেল ষ্টেচনৰ 1 কোটি টকাৰ হেৰোইনৰ হৈতে 3টা কৈ সৰবৰাহকাৰী আটক কৰিছে আৰক্ষীয়ে ধৃত মুদ্দাছিৰ আলী অলিউল্লাহ আৰু আনজন হৈছে আতাবুৰ ৰহমান ৰেলযোগে হেৰোইনখিনি জাগিৰোডৰ পৰা কেৰালালৈ সৰবৰাহৰ চেষ্টা কৰিছিল নগাঁও জুৰিয়াৰ পৰা AS02N3157 নম্বৰৰ এখন অল্ট' বাহনেৰে জাগিৰোড ৰেল ষ্টেচনলৈ লৈ গৈ আছিল আৰু হেৰোইনখিনি তেনেকৈ ধৰিলে আৰক্ষীয়ে জাগিৰোড আৰক্ষীৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ভদ্ৰেশ্বৰ পেকু আৰু নগৰ নিৰ্দেশক উৎপল দাসৰ নেতৃত্বত চলিছিল এই অভিযান শিৱসাগৰৰ গেলেকী ডাইনী অন্ধবিশ্বাসৰ ঘটনা ডাইনী অন্ধবিশ্বাসত অত্যাচাৰৰ বিৰুদ্ধে অনশনত বহিছে এগৰাকী লোক একাংশ লোকৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিলৰ পিছতো আৰক্ষীয়ে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ আনিছে লোকজনে শিৱসাগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখতে এতিয়া আমৰণ অনশনত বহিছে ভুক্তভোগী নূৰ আলী ডাইনীৰ সন্দেহত হাৰাশাস্তি হাৰাশাস্তিৰ বলি শিৱসাগৰৰ গেলেকীৰ নূৰ আলী জৰা ফুকাক লৈ অসম চৰকাৰ কঠোৰ হোৱাৰ সময়তে শিৱসাগৰ গেলেকীৰ এজন ব্যক্তিক ডাইনী সজাই অত্যাচাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে একাংশ লোকে দীৰ্ঘদিনৰে পৰা বেজ ডাইনী আখ্যা দি হাৰাশাস্তি কৰি অহা নূৰ আলীয়ে থানাত এজাহাৰ দাখিলৰ পাছতো পদক্ষেপ নোলোৱাত নিৰাপত্তা বিচাৰি শিৱসাগৰ জিলাৰ আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমৰণ অনশনত বহিছে আজি প্ৰায় 2006 চনৰ পৰা সিহঁতৰ মোক অত্যাচাৰ কৰিছে কিয় কৈছে ডাইনী বুলি ডাইনী বুলি চুতীয়া বুলি কয় এজন ছেকেণ্ড অফিচাৰ আছিলে মোক গলো গল যোৱাৰ পিছত বোলে তই হেৰি কৰ থানাত মোক চৰিয়াইছে পিছফালৰ পৰা মাৰিছে মাটি কাৰ মাটি মাটিডোখৰ মোৰ হয় হয় মই নকৰোঁ বেজ নকৰোঁ আপোনাক কিয় অত্যাচাৰ কৰে কৈছে যে তোৰ পৰা মানে আমি আমাৰ মানুহবোৰ ঠিক নাথাকো আমাৰ মা গাবোৰ ভাল নাথাকে তই মানে কিবা কৰিছ 2006 চনৰে পৰা 10গৰাকী লোকৰ বিৰুদ্ধে মিছাকৈ ডাইনী সজোৱাৰ অভিযোগ তুলিছে নূৰ আলীয়ে বহুবাৰ আৰক্ষী তথা জিলা প্ৰশাসনৰ সহায় বিচাৰি কোনো সহায় নাপায় অৱশেষত নিজৰ পৰিয়াল তথা জীৱনৰ নিৰাপত্তা বিচাৰি অনশনত বহিছে ভুক্তভোগী লোকগৰাকী শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ধুবুৰীৰ বুঢ়ীৰ মাৰাই ৰাজা ইটা ভাটাৰ দুই মালিকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে
ইটা ভাতাত শিশু শ্রমিক কর্মরত অবস্থাত মৃত্যু খাবতি লওয়াক লৈ গরিপুর থানা গোচর রুজু হয়েছিল। রাজা ইটা ভাতার স্বত্বাধিকারী আব্দুস সবুর আর আবু আখেরক গ্রেপ্তার করেছে গরিপুর আরক্ষী। কর্মরত অবস্থাত শিশু শ্রমিকর মৃত্যু, আরক্ষী গ্রেপ্তার করিলে ইটা ভাতার মালিকক। কর্মরত অবস্থাত ইটা ভাতাত শিশু শ্রমিকর মৃত্যুক লৈ গৌরীপুর থানাত রুজু হয়েছিল গোচর। ধুবুরীর বুড়ির মারায় রাজা ইটা ভাতার দুই মালিকক গ্রেপ্তার করেছে গৌরীপুর আরক্ষী। গ্রেপ্তার হল আব্দুস সবুর আর আবু আখের। ধৃত আব্দুস সবুর বুড়ির মারায় স্থিত তুমপাড়া এল পি স্কুলের শিক্ষক। বিগত 11 দিনে পলাতক হয়ে আছিল আব্দুস সবুর আর আবু আখের। বর্তমানেও পলাতক আন দুই অভিযুক্ত। পলাতক অভিযুক্তক বিচারি অভিযান অব্যাহত রাখিছে গৌরীপুর আরক্ষী। উল্লেখ্য যে 9 মার্চর পুয়া গৌরীপুর আরক্ষী থানার অন্তর্গত বুড়ির মারায় স্থিত রাজা ইটাভাতাত সংঘটিত হয়েছিল ভয়ঙ্কর ঘটনা। ইটা ফাটার ডগর ভিতরতে ট্রেক্টরত ইটা ভর্তি করে থাকার সময়তে উপরের ইটার বৃহৎ দম ভাঙি পড়াত ইটার দমর তলত পড়ে যায় দুগৰাকী শিশু শ্রমিক। ফলত থিতাতে আনারুল হক নামের এটি শিশু শ্রমিকর মৃত্যু হওয়ার বিপরীতে গুরুতরভাবে আঘাতপ্রাপ্ত হয় আন এজন শিশু শ্রমিক। গুরুতরভাবে আঘাতপ্রাপ্ত শিশু শ্রমিকজনক ধুবুরী মেডিকেল কলেজ হাসপাতালত ভর্তি করায় যদিও মৃত্যু হয় শিশুটির। ধুবুরীর পৰা জ্যোতির্ময় চক্রবর্তীর রিপোর্ট, News18 অসম নর্থ ইস্ট। বোকাজানৰ খটখটিত হেৰইন সহ আৰক্ষীৰ জালত পৰিছে এটা ড্ৰাগছ সৰবৰাহকাৰী। খটখটি আৰক্ষী থানাৰ অন্তৰ্গত জনপুখুৰীত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান চলিছিল আৰু অভিযান কালতে NL07BC0290 নম্বৰৰ এখন বিলাসী বাহনৰ পৰা 26টাকৈ প্লাষ্টিকৰ চাবোনৰ বাকচৰ ভিতৰত জব্দ কৰা হৈছে 294 গ্ৰাম হেৰইন। আৰু হেৰইনখিনিৰ সৈতে আৰক্ষীৰ জালত পৰিছে ডিমাপুৰ নিউলেণ্ডৰ ঘোকাভি চিচি নামৰ এটা সৰবৰাহকাৰীও। আর জব্দকৃত এই হেরোইনখিনির বজার মূল্য প্রায় 60 লাখ টাকার আশেপাশে। বৃহৎ পরিমাণের ড্রাগস আরক্ষী আকৌ ধরেছে আর বিশেষ কায়দারে আকৌ সেই ড্রাগসর সরবরাহের চেষ্টা করেছিল আর ঘটনার স্থান হয়েছে বোকাজান। বোকাজানের খটখটিত আরক্ষীর আকৌ সফলতা, প্রায় 60 লাখ টাকার ড্রাগস জব্দ করেছে হেরোইন আরক্ষীর ধরেছে জালত পরিছে লগতে এটা ড্রাগস সরবরাহকারীও। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।